হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ আৰু আজি মই মোৰ ভিডিঅ'টোত ডিছকাছ কৰিম আছাম চিভিল ছাৰ্ভিচ মানে এ চি এছ অফিচাৰ কেৰিয়াৰ প্ৰগ্ৰেছনটো কেনেকুৱা হয় কিমান দিনৰ পিছত প্ৰম'চন হয় কেইবছৰৰ পিছত প্ৰম'চন হয় কেতিয়া চিলেকশ্যন গ্ৰেড পাব আৰু কি কি ৰেংক থাকে তো সেইখিনিৰ ওপৰত ডিটেইলছ ডিচকাশ্যন কৰিম আৰু এই ডিচকাশ্যনটো আছাম চিভিল চাৰ্ভিচ এমেণ্ডমেণ্ট ৰুলচ টু থাউজেণ্ড ফিফটিনৰ যোনটো লেটেষ্ট এমেণ্ডমেণ্ট ৰুলচ সেইখনৰ মতে মই গোটেই বস্তুটো বনাইছোঁ ঠিক আছে ফ্ৰেণ্ডছ ত' আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আপোনালোকে যিহেতু মেইনছ দিবলৈ ওলাইছে এ পি এছ চিৰ কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যনৰ তো আপোনালোকৰ এ চি এছ অফিচাৰে হওক বা এ পি এছ অফিচাৰে হওক ত' সেইখিনিৰ কেৰিয়াৰ প্ৰগ্ৰেছনটো কেনেকুৱা হয় সেইটো জনাতো আপোনালোকৰ দৰকাৰ ত' সেইটো কাৰণে আজি এ চি এছ অফিচাৰৰ পৰা ষ্টাৰ্ট কৰোঁ নেক্সট ভিডিঅ'বিলাকত এ পি এছ চেলটেক চুপ্ৰিনটেণ্ডেণ্ট তো তেনেকৈ তেনেকৈ মই ভিডিঅ'জ বনাই গৈ থাকিম ঠিক আছে ত' আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ত' মোৰ আজিৰ ভিডিঅ'টো হ'ল আছাম চিভিল ছাৰ্ভিচ অফিচাৰ্ছ কেৰিয়াৰ প্ৰগ্ৰেছন একৰ্ডিং টু আছাম চিভিল ছাৰ্ভিচ এমেণ্ডমেণ্ট ৰুলচ টু থাউজেণ্ড ফিফটিন ত' ইয়াত আছে এতিয়া একদম ষ্টাৰ্টিং জুনিয়ৰ গ্ৰেডৰ পৰা ষ্টাৰ্ট কৰিব লাগিব আমি ত' আমি যদি জুনিয়ৰ গ্ৰেডৰ পৰা চাওঁ তেতিয়াহ'লে আপোনালোকে যেতিয়া জইন কৰিব ট্ৰেইনিং হৈ যাব আছাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ মই এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজত ট্ৰেইনিঙৰ কথাটো অলপ ভালকৈ এটা ডিটেইল ভিডিঅ' বনাম কেনেকৈ ট্ৰেইনিং হয় ইণ্ডাকশ্যন ট্ৰেইনিং তাৰপিছত মিড কেৰিয়াৰ ট্ৰেইনিং তো সেইবোৰ গোটেই ট্ৰেইনিংখিনিৰ বিষয়ে এটা ডিটেইল ভিডিঅ' মই বনাম পিছলৈ ঠিক আছে ত' আজি মই জাষ্ট আপোনালোকৰ গ্ৰেড ৱাইজ ৰেংক আৰু কেইবছৰৰ এক্সপিৰিয়েঞ্চ হ'লে কোনটো ৰেংক পাব ত' সেইটোৰ ওপৰত এটা ভিডিঅ' বনাই দিছোঁ আছাম চিভিল ছাৰ্ভিচ এমেণ্ডমেণ্ট ৰুলচ টু থাউজেণ্ড ফিফটিনৰ বেচিছত ঠিক আছে ত' ফাৰ্ষ্টে আপোনালোকে ট্ৰেইনিঙৰ পিছত জুনিয়ৰ গ্ৰেড থাকিব জুনিয়ৰ গ্ৰেডত এচিষ্টেণ্ট কমিশ্যনাৰ ৰেংকটো পাব বা এক্সিকিউটিভ মেজিষ্ট্ৰেট ঠিক আছে যদি ডিষ্ট্ৰিকত থাকে তাৰপিছত নহ'লে চাব ডিভিজনেল অফিচাৰ হ'ব এছ ডি অ' চিভিল ত' সেইটো অকণমান তিনি বছৰমান প্ৰভেজন পিৰিয়ড যোৱাৰ পিছতহে এছ ডি অ' হ'বগৈ এছ ডি অ' চিভিলত জইন কৰিব পাৰিব আফটাৰ থ্ৰী ইয়াৰ্ছ অফ ইয়'ৰ প্ৰভি পিৰিয়ড ইজ অ'ভাৰ ঠিক আছে ত' তাৰপিছত এছ ডি অ' চিভিল হ'ব চাব ডিভিজনেল অফিচাৰ চিভিলো হয় সদৰো হয় চিভিল থাকে সদৰ হ'লে মানে ডাইৰেক্ট এতিয়া ধৰক ফৰ এক্সাম্পল যোৰহাট ডিষ্ট্ৰিক্ট যোৰহাট ডিষ্ট্ৰিকৰ সদৰত যোনজন থাকিব সেইজন ছাব ডিভিজনেল অফিচাৰ চদৰ আৰু এজন যোৰহাটৰ যোৰহাট ডিষ্ট্ৰিক্টৰ ছাব ডিভিজন তিতাবৰ আছে ত' তিতাবৰত যোনজন থাকিব সেইজন চাব ডিভিজনেল অফিচাৰ চিভিল হ'ব ঠিক আছে তাৰপিছত ইলেকশ্যন অফিচাৰ হ'ব পাৰে যেতিয়াই ইলেকশ্যন আহে তেতিয়াহ'লে যোনখিনি জিন জুনিয়ৰ গ্ৰেডৰ এচিষ্টেণ্ট কমিশ্যনাৰ বা একজিকিউটিভ মেজিষ্ট্ৰেট থাকে তেওঁলোকক ইলেকশ্যন অফিচাৰ হিচাপেও মানে এপইণ্ট কৰা হয় তাৰপিছত আৰু আপোনালোকে যদি ছেক্ৰেটেৰিয়েটত পায় ডাইৰেক্ট আছাম গভাৰমেণ্টৰ আণ্ডাৰত ডাইৰেক্ট যদি আছাম ছেক্ৰেটেৰিয়েটত যাব পাৰে তেতিয়াহ'লে আণ্ডাৰ ছেক্ৰেটেৰী পাব বা আছাম গভাৰ্মেণ্টৰ ছেক্ৰেটেৰীৰ যোনখিনি ডিপাৰ্টমেণ্ট থাকে তাত আণ্ডাৰ ছেক্ৰেটেৰী হিচাপে জইন কৰিব লাগিব আৰু এই জুনিয়ৰ গ্ৰেডত আপোনালোকে প্ৰভেজন পিৰিয়ডটো মই ইয়াত ধৰা নাই প্ৰভেজন পিৰিয়ড মিনিমাম থ্ৰী ইয়েৰ্ছমান থাকে আৰু প্ৰভেজন পিৰিয়ডৰ পিছতো আপোনালোকে মিনিমাম দহ বছৰ জুনিয়ৰ গ্ৰেডত চাকৰি কৰিবলগীয়া হ'ব পাৰে মিনিমাম টেন ইয়াৰ্চ আৰু টেন ইয়েৰ্ছৰ ওপৰত হ'লে মানে অকণমান বাঢ়িব পাৰে কিন্তু মিনিমাম দহ বছৰ চাকৰি কৰিবলগীয়া হয় এজ এ এ চি এছ অফিচাৰ ইন জুনিয়ৰ গ্ৰেড ঠিক আছে তাৰপিছত আহিলে আপোনাৰ ছিনিয়ৰ গ্ৰেড টু ঠিক আছে এইটো ছিনিয়ৰ গ্ৰেড টু পালে মানে আপোনালোকে ডিষ্ট্ৰিক্টবিলাকত এডিশ্যনেল ডেপুটি কমিশ্যনাৰ বা এডিশ্যনেল ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট হ'ব আমাৰ ইয়াত বেচিকেলি এ ডি এম বুলি কোৱা নাযায় এডিশ্যনেল ডেপুটি কমিশ্যনাৰ বুলিয়েই কোৱা হয় ত' আপোনালোকে এডিশ্যনেল ডেপুটি কমিশ্যনাৰ ৰেংকটো পাব বা কিছুমান ডিপাৰ্টমেণ্টৰ জইণ্ট ডাইৰেক্টৰ হ'ব এডিশ্যনেল ডাইৰেক্টৰ হ'ব বা আছাম ছেক্ৰেটেৰিয়েটত যদি প'ষ্টিং পায় বা ছেক্ৰেটেৰিয়েটৰ যিকোনো ডিপাৰ্টমেণ্টত পষ্টিং পায় তেতিয়াহ'লে ডেপুটি চেক্ৰেটেৰী পাব ৰেংকটো ঠিক আছে ত' এইটো চিনিয়ৰ গ্ৰেড টুত এইকেইটা ৰেংক আছিলে এডিশ্যনেল ডেপুটি কমিশ্যনাৰ এডিশ্যনেল ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট জইণ্ট ডাইৰেক্টৰ এডিশ্যনেল ডাইৰেক্টৰ ডেপুটি চেক্ৰেটেৰী আৰু এই ছিনিয়ৰ গ্ৰেড টুটো পাবলৈ হ'লে আপোনালোকে দহ বছৰ চাকৰি কৰাতকৈ বেছি হ'ব লাগিব মানে আফটাৰ টেন ইয়াৰ্ছ অফ ছাৰ্ভিছ ঠিক আছে দহ বছৰলৈকেতো আপোনালোকে জুনিয়ৰ গ্ৰেডতে থাকিব ছিনিয়ৰ গ্ৰেড টু হ'বলৈ হ'লে দহ বছৰতকৈ বেছি চাকৰি কৰিবলগীয়া হ'ব পাৰে দহ বছৰৰ ওপৰত থাৰ্টিন ইয়াৰ্ছ ফিফটিন ইয়াৰ্ছ কেতিয়াবা অকণমান কেৰিয়াৰ প্ৰগ্ৰেচনত অকণমান যদি প্ৰম'চনত যদি ষ্টেগনেশ্যন লাগি যায় তেতিয়াহ'লে তাতকৈ বেছি পোন্ধৰ বছৰতকৈও বেছি হ'বলগীয়া হ'ব পাৰে আৰু আমি এটা কথা গম পাওঁ যে যোনটো আছাম চিভিল ছাৰ্ভিচৰ নাইনটিন নাইণ্টি টুৰ পৰা নাইণ্টিন নাইণ্টি বেটছৰ মাজত যিমানখিনি অফিচাৰ আছিলে তাৰে কিছুমান অফিচাৰৰ কেৰিয়াৰ প্ৰগ্ৰেছনত ইমানেই ষ্টেগনেশ্যন হ'ল যে ষ্টেগনেশ্যন হোৱাৰ কাৰণে কি হ'ল তেওঁলোকে এডিশ্যনেল ডেপুটি কমিশ্যনৰ মানে ছিনিয়ৰ গ্ৰেড টুতে ৰিটায়াৰ হ'বলগীয়া হ'ল মানে কেৰিয়াৰত মাত্ৰ এটাই প্ৰম'শ্যন পালে তেওঁলোকে ত' সেইটো কাৰণে ত' যেতিয়া বেছিকৈ প'ষ্ট বেছিকৈ ৰিক্ৰুইটমেণ্ট কৰে এতিয়া ধৰক এ পি এছ চিয়ে যদি এ চি এছৰ প'ষ্টত যদি দুশটাক লৈ লয় তেতিয়াহ'লে দুশজনক লৈ লয় যদি তো দুশজনক ল'লে মানে তেতিয়া কেৰিয়াৰত ষ্টেগনেশ্যন হ'ব পাৰে আৰু এইটো একচুৱেলি কেণ্ডিডেটছখিনিৰ ভুল নহয় এইটো এক্সোৱেলি গভাৰ্মেণ্টৰ গাতে ভুল হয় গভাৰ্মেণ্টে যিমানে মানুহ বেছি ল'ব সিমানে প্ৰম'চনৰ প্ৰচপেক্টটো কমি যাব বেছিখিনিৰ কাৰণে ন' ডাউট চবেই তেনেকুৱা নহয় চবৰে ক্ষেত্ৰত তেনেকুৱা নহয় কিন্তু কিছুমান অন দি বেচিছ অফ পাৰফৰ্মেন্স বা কিবা সেইখিনি চাই পেলাই কনচিডাৰেচন কৰিলে মানে প্ৰম'চন বহুতৰে ৰখি যায় যদিহে মানুহ বেছি হয় ঠিক আছে ত' এইটো ছিনিয়ৰ গ্ৰেডটো আছিলে তাৰপিছত আহিলে আপোনালোকৰ চিনিয়ৰ গ্ৰেড ওৱান ঠিক আছে ইয়াত আপোনালোকে ডি চি হ'ব পাৰিব ডেট ইজ ডেপুটি কমিশ্যনাৰ এখন ডিষ্ট্ৰিক্টৰ বা ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট আমাৰ অসমত বেচিকেলি ডেপুটি কমিশ্যনাৰ ৱৰ্ডটোৱেই ইউজ কৰা হয় বাকী ইউ পি চি পি ছাইডত ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট ইউজ কৰা হয় তাৰপিছত ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কমিশ্যনাৰ আপোনালোকে গম পাব যে যোৰহাটেই হওক বা তেনেকুৱা কামৰূপ মেট্ৰই হওক তাত ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কমিশ্যনাৰ এজনো থাকে বা যিকোনো ডাঙৰ ডিষ্ট্ৰিকেই হওক তিনিচুকীয়াই হওক তাতো আছে ত' ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কমিশ্যনৰ থাকে তেওঁ একচুৱেলি চিনিয়ৰ গ্ৰেড ওৱানত পৰে আৰু ইকুইভেলেণ্টটো ডেপুটি কমিশ্যনাৰ ৰেংকৰে থাকে কিন্তু হ'লেও ডেপুটি কমিশ্যনাৰজনে ডিষ্ট্ৰিক্টৰ ফাৰ্ষ্ট অফিচাৰ তো তেওঁৰ আণ্ডাৰতে হ'ব কিন্তু হ'লেও ৰেংকটো ইকুইভেলেণ্টেই হয় ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কমিশ্যনাৰ তাৰপিছত চিফ এক্সিকিউটিভ অফিচাৰ অফ দি জিলা পৰিষদ জিলা পৰিষদৰ চিফ একজিকিউটিভ অফ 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 অফিচাৰ এজনো থাকে ত' সেইজনো এই চিনিয়ৰ গ্ৰেড ওৱানতে পৰে তাৰপিছত এডিশ্যনেল কমিশ্যনাৰ ত' সেইবোৰ অন্যান্য ডিপাৰ্টমেণ্টৰ এডিশ্যনেল কমিশ্যনাৰ হ'ব পাৰে বা যিকোনো ডিপাৰ্টমেণ্টৰ ডাইৰেক্টৰ হ'ব পাৰে আৰু যদি চেক্ৰেটেৰিয়েটত যায়গৈ তেনে জইণ্ট চেক্ৰেটেৰী ৰেংকটো পাব আৰু এই চিনিয়ৰ গ্ৰেড ওৱানটো পাবলৈ হ'লে মিনিমাম পোন্ধৰ বছৰ চাকৰি কৰিবলগীয়া হয় আৰু পোন্ধৰ বছৰতকৈ বেছি হ'ব পাৰে কিছুমানৰটো এজন মই এ চি এছ অফিচাৰ চিনি পাওঁ তেওঁতো চিনিয়ৰ গ্ৰেড টু পাবলৈ এৰাউণ্ড টুৱেণ্টি ওৱান ইয়েৰ্ছ দৰকাৰ পৰিছিলে মানে এটা প্ৰমোচন প্ৰথম প্ৰমোচনটো মাত্ৰ একৈছ বছৰ চাকৰি কৰাৰ পিছতহে হৈছিলে তাৰপিছত নেক্সট প্ৰমোচনটো টুৱেণ্টি থ্ৰী নে টুৱেণ্টি ফ'ৰ ইয়েৰ্ছত হৈছিলে তো তেওঁ টুৱেণ্টি ফ'ৰ ইয়েৰ্ছ মানতে চিনিয়ৰ গ্ৰেড ওৱান পাইছিলে ঠিক আছে তো মই তেনেকুৱা মানুহ চিনি পাওঁ বহুত ত' মই সেইটো কাৰণে কৈছোঁ অলপ ষ্টেগনেশ্যন হৈ গৈছিলে মাজতে কিন্তু এতিয়া মোৰ মতে ছাৰ্ভিচ ৰুল অলপ চেঞ্জ হৈছে তো এতিয়া মোৰ মতে প্ৰম'শ্যনেল প্ৰচপেক্টটো বেছি ভাল থাকিব এতিয়া বৰ্তমান তো আপোনালোকে মিনিমাম পোন্ধৰ বছৰ চাকৰি কৰিবই লাগিব ডেপুটি কমিশ্যনাৰ হ'বলৈ হ'লে কিন্তু পোন্ধৰ বছৰতকৈ বেছি হ'ব পাৰে কেতিয়াবা ম'ৰ দেন টুৱেণ্টি ইয়াৰ্চ হ'ব পাৰে টুৱেণ্টি প্লাছ ইয়াৰ্চ হৈ যাব পাৰে ঠিক আছে ত' ইয়াতে চিনিয়ৰ গ্ৰেড ওৱানত ডেপুটি কমিশ্যনাৰ ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট ডিষ্ট্ৰিক ডেভলপমেণ্ট কমিশ্যনাৰ চিফ একজিকিউটিভ অফিচাৰ এই চিফ একজিকিউটিভ অফিচাৰটো এইটো জিলা পৰিষদৰে থাকে এডিশ্যনেল কমিশ্যনাৰ ডাইৰেক্টৰ জইণ্ট ছেক্ৰেটেৰী তাৰপিছত আহিলে আপোনাৰ ছিলেকশ্যন গ্ৰেড চিনিয়ৰ গ্ৰেড ওৱান ঠিক আছে কিন্তু ইয়াত এটা কণ্ডিশ্যন আছে চিলেকশ্যন গ্ৰেড চবেই নাপায় চিলেকশ্যন গ্ৰেড পাবলৈ হ'লে আপোনালোকে আছাম চিভিল চাৰ্ভিছৰ পৰা ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিছলৈ প্ৰম'চন হ'ব চিলেকশ্যন গ্ৰেড বা ছিনিয়ৰ গ্ৰেড ওৱানতে থাকে কিন্তু চিলেকশ্যন গ্ৰেডলৈ যেতিয়া যাব তেতিয়াহ'লে আপোনালোকে ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিছ মানে আই এ এছলৈ প্ৰম'টেড হয় ষ্টেট চিভিল চাৰ্ভিছৰ এইখিনি অফিচাৰ আই এ এছলৈ প্ৰম'টেড হয় কিন্তু সেই প্ৰ অফিচাৰখিনি আকৌ সেই চিনিয়ৰ গ্ৰেডত আচলতে ষ্টেট চিভিল চাৰ্ভিছৰ মাত্ৰ থাৰ্টি থ্ৰী পাৰ্চেণ্ট ছিটহে ৰিজাৰ্ভ থাকে বাকীখিনি ছিক্সটি চেভেন পাৰ্চেণ্ট চিট আই এছ এক অকুপাই কৰে ষ্টেটত কিন্তু থাৰ্টি থ্ৰী পাৰ্চেণ্ট চিট এই ষ্টেট চিভিল ছাৰ্ভিচৰ কাৰণে মানে আছাম চিভিল ছাৰ্ভিচ অফিচাৰখিনিৰ কাৰণে ৰিজাৰ্ভ থাকে ত' সেই হাণ্ড্ৰেড পাৰ্চেণ্ট চিটৰ ভিতৰত চিনিয়ৰ গ্ৰেডলৈ আছাম চিভিল ছাৰ্ভিচ অফিচাৰৰ পৰা থাৰ্টি থ্ৰী পাৰ্চেণ্ট অফিচাৰ নিবই লাগিব ধৰক আপোনালোকৰ এইবাৰ হাণ্ড্ৰেডজন ল'লে হাণ্ড্ৰেডৰ ভিতৰত আপোনালোকৰ বেষ্টটো মাত্ৰ থাৰ্টি থ্ৰীজনেহে ছিনিয়ৰ গ্ৰেড পাব চিলেকশ্যন গ্ৰেড পাব বাকী ছিক্সটি চেভেনজন বঞ্চিত হৈ যাব তো এইখন চিলেকশ্যন কেডাৰ আৰু এই চিলেকশ্যন চিলেকশ্যন গ্ৰেডটো পাবলৈ হ'লে বা চিলেকশ্যন কেডাৰ পাবলৈ হ'লে আপোনালোকে পাৰ্ফৰ্মেন্স ভাল দিব লাগিব ছাৰ্ভিচত লগতে আপোনালোকৰ ছাৰ্ভিচ যোনটো ছাৰ্ভিছ ৰেকৰ্ড সেইটো ভাল হ'ব লাগিব আৰু বহুতখিনি কণ্ডিশ্যনছ ফুলফিল কৰিব লগা হয় সেইখিনি কৰাৰ পিছতে ছিলেকশ্যন গ্ৰেড পাব ঠিক আছে আৰু চিলেকশ্যন গ্ৰেড পাওঁতে আপোনালোকে ডেপুটি কমি ডেপুটি কমিশ্যনাৰ তেতিয়াও ডি চি ৰেংকটোৱে থাকে কিন্তু এটা চিনিয়ৰ লেভেল পাই যায় ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট ডিষ্ট্ৰিক ডেভেলপমেণ্ট কমিশ্যনাৰ ডাইৰেক্টৰ ছেক্ৰেটেৰী কিন্তু ইয়াত চিলেকশ্যন গ্ৰীড পালে আপোনালোকে ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিছ নিজৰ নামত এ চি এছ নি লিখিবলৈ ইণ্ডিয়ান এডমিনিষ্ট্ৰেট চাৰ্ভিছ লিখিব পৰা হৈ যাব আৰু সেইটো ইউ পি এছ চি আপোনালোকক সেইটো এজাইন কৰিব আৰু সেইটো পাবলৈ হ'লে মিনিমাম টুৱেণ্টি ইয়েৰ্ছ অফ চাৰ্ভিচ লাগে আফটাৰ টুৱেণ্টি ইয়াৰ্ছ অফ ছাৰ্ভিচ ঠিক আছে কিন্তু এতিয়া ষ্টেগনেশ্যন ইমানেই বেছি হৈ গৈছে পঁচিছ বছৰৰ পিছতে চিলেকশ্যন গ্ৰেড পোৱা হৈছে আজিকালিৰ এতিয়াৰ যোনখিনি মই দেখি আছোঁ মানে আছাম চিভিল চাৰ্ভিচ অফিচাৰ টুৱেণ্ মিনিমাম টুৱেণ্টি ফাইভ ইয়েৰ্ছ দৰকাৰ পৰিছে টুৱেণ্টি ইয়াৰ্চত কোনেও নাপাইছে এতিয়া বৰ্তমান ষ্টেগনেশ্যন বহুত হৈ গৈছে কাৰণ অফিচাৰ্ছ বহুত লোৱা হৈছে ৰিক্ৰুটমেণ্ট আৰু প্ৰম'চনেল প্ৰছপেক্টটো অলপ হেৰি শ্ল' হৈ গৈছে মানে এইটো নহয় যে মই আপোনালোকক ডিমটিভেট কৰিছোঁ কিন্তু যোনটো ফেক্ট হয় সেইটোৱে শ্বেয়াৰ কৰিছোঁ এতিয়া বৰ্তমান চাৰ্ভিচ ৰুল যিহেতু অলপ চলপ চেঞ্জ কৰিছে আৰু লগতে আজিকালিতো আছাম লেন এণ্ড ৰেভিনিউ চাৰ্ভিচৰ অফিচাৰখিনি চাৰ্কুল অফিচাৰ দি দিয়ে তো আছাম চিভিল চাৰ্ভিচ কেডাৰখিনি চাৰ্কল অফিচাৰৰ পৰা এইটো চাইডে থ থাকি যায় ত' চাৰ্কল অফিচাৰ হিচাপে জইন নকৰিলে হয় ত' সেইটো কাৰণে অকণমান প্ৰম'চনেল প্ৰচপেক্টো অলপ বাঢ়ি গৈছে তো সেইটো কাৰণে ইমান বেছি ডিমটিভেট হ'ব নালাগে ত' আপোনালোকে ভালকৈ কেৰিয়াৰ প্ৰগ্ৰেছনৰ কাৰণে কম্পিটিশ্যন চবতে থাকে ইয়াতো কম্পিটিশ্যন আছে যিমানে ভাল পাৰফৰ্মেন্স দেখাব যিমানে ছাৰ্ভিচ ৰাইভ ছাৰ্ভিচ ৰেকৰ্ড ভাল হ'ব সিমানে আপোনালোকৰ প্ৰম'শ্যনেল প্ৰচপেক্টটো বেছি বেটাৰ হ'ব ঠিক আছে ত' চি চিলেকশ্যন গ্ৰেড বা চিনিয়ৰ গ্ৰেড ওৱানত ডেপুটি কমিশ্যনাৰ ৰেংকেই থাকে ছিনিয়ৰ গ্ৰেড ওৱানেই থাকে খালী চিলেকশ্যন গ্ৰেড পাই যায় তাৰপিছত আহিলে অকল চিলেকশ্যন গ্ৰেড ইয়াত চিলেকশ্যন গ্ৰেড অকল চিলেকশ্যন গ্ৰেড পোৱাৰ লগে লগে আপোনালোকে ডি চিৰ ওপৰত যাবগৈ ডেপুটি কমিশ্যনৰ ওপৰত যাবগৈ ছিনিয়ৰ এডিশ্যনেল কমিশ্যনাৰ হ'ব নহ'লে এডিশ্যনেল কমিশ্যনাৰ ইনস্পেক্টৰ জেনেৰেল অফ প্ৰিজনছ এডিশ্যনেল চেক্ৰেটাৰী ঠিক আছে এইকেইটা ৰেংক পাব চিনিয়ৰ চিলেকশ্যন গ্ৰেডত আৰু মই এতিয়া যোনগৰাকী ইনস্পেক্টৰ জেনেৰেল অফ প্ৰিজনছ আছে মই তেখেতক মোৰ নিজৰ ৰিলেটিভেই হয় ত' মোৰ মই চিনি পাওঁ ত' তেখেতৰ এৰাউণ্ড টুৱেণ্টি এইট ইয়েৰ্ছমান ছাৰ্ভিচ কৰা হৈছে তেতিয়াহে ইনস্পেক্টৰ জেনেৰেল অফ প্ৰিজনছ পাইছে ত' সেইটো কাৰণে চিলেকশ্যন গ্ৰেড পাবলৈ হ'লে আফটাৰ টুৱেণ্টি ফাইভ ইয়াৰ্ছ অফ ছাৰ্ভিছ বুলি মই লিখিছোঁ তো ঠিকেই টুৱেণ্টি ফাইভ ইয়েৰ্ছত তেওঁ এতিয়া যোনগৰাকী ইনস্পেক্টৰ জেনেৰেল অফ প্ৰিজ আছে অসমৰ ত' তেওঁ নাইণ্টিন নাইণ্টি টু বেষ্টৰ আছাম চিভিল ছাৰ্ভিচ অফিচাৰ আছে যদি মোৰ ভুল হোৱা নাই আই থিংক নাইণ্টিন নাইণ্টি টু নহ'লে নাইণ্টিন নাইণ্টি থ্ৰী তেনেকুৱা টাইম তেনেকুৱা টাইমৰে আছিলে তো তেওঁ এতিয়াহে গৈ পাইছেগৈ ত' এৰাউণ্ড টুৱেণ্টি এইট টুৱেণ্টি নাইন ইয়াৰ্চমান চাকৰি কৰাৰ পিছত মানে টাইম হ'ল টু ইয়াৰ্চমান হ'ল ত' সেইটোৱে আৰু মই আন্দাজাত কৈছোঁ যে টুৱেণ্টি এইট ইয়াৰ্চমান চাকৰি কৰিব লাগে টুৱেণ্টি আফটাৰ টুৱেণ্টি ফাইভ ইয়েৰ্ছৰ চাৰ্ভিছ ত' মিনিমাম টুৱেণ্টি ফাইভ ইয়াৰ্চিৰিয়েঞ্চ লাগে তেতিয়াহে ইঞ্চপেক্টৰ জেনেৰেল অফ প্ৰিজনছ বা সেই চিলেকশ্যন গ্ৰেডত যোন কেইজন আছে ছিনিয়ৰ এডিশ্যনেল কমিশ্যনাৰ এডিচনেল কমিশ্যনাৰ ইনস্পেক্টৰ জেনেৰেল অফ প্ৰিজনছ এডিচনেল চেক্ৰেটেৰী টু দি ষ্টেট গভাৰ্মেণ্ট ঠিক আছে ত' সেইটো পাব তাৰপিছত আহিব ছেক্ৰেটেৰী গ্ৰেড ঠিক আছে চিনিয়ে চিলেকশ্যন গ্ৰেডৰ পিছত চেক্ৰেটেৰী গ্ৰেড আহে ছেক্ৰেটেৰী গ্ৰেডটো বহুত চিনিয়ৰ অফিচাৰ হৈ যায় ছেক্ৰেটেৰী টু দি গভাৰ্মেণ্ট অফ আছাম ইয়াত আপোনাৰ গভাৰ্মেণ্ট অফ আছৰ ছেক্ৰেটেৰী পাই যাব আৰু ইয়াত আফটাৰ টুৱেণ্টি এইট ইয়াৰ্ছ অফ ছাৰ্ভিচ ত' এতিয়া বৰ্তমান চিনিয়ৰটো চাই পেলাইতো টুৱেণ্টি এইট ইয়াৰ্ছ আফটাৰ টুৱেণ্টি এইট ইয়াৰ্ছ অফ ছাৰ্ভিচেই হয় কিন্তু এইটো পাবলৈ হ'লে এনেই এনেইতো চাব গ'লে আমি যদি অফিচিয়েলি যাওঁ তেনেহ'লে অফিচিয়েলিটো এইটোৰ কাৰণে কোৱালিফাইড আফটাৰ ফিফটিন ইয়াৰ্চৰ পিছতে হৈ যায় কিন্তু এতিয়া যিহেতু প্ৰম'চনেল প্ৰছপেক্টটো অকণমান ষ্টেগনেশ্যন হৈ গৈছে অফিচাৰ্ছখিনিৰ মাজত ত' সেইটো কাৰণে আজিকালি টুৱেণ্টি এইট ইয়েৰ্ছ লাগি যায় কিন্তু এতিয়া বৰ্তমান চাগে ছাৰ্ভিচ ৰোল যিহেতু অলপ চেঞ্জ হৈছে আৰু বহুতখিনি চেঞ্জেছ আহিব ভৱিষ্যতলৈ তো তেতিয়া অকণমান ফাষ্ট আপ হ'ব পাৰে প্ৰচেছটো ঠিক আছে মই জাষ্ট এতিয়া প্ৰেজেণ্ট চিনিৰিঅটোৰ কথাটোহে কৈ আছোঁ ত' এইটো নহয় যে আপোনালোকে এইটো দেখি ডিমটিভেট হ'ব এইটো প্ৰেজেণ্ট ছিনিয়েৰিও কিন্তু পিছলৈ চেঞ্জ হ'ব কাৰণ বহুতখিনি ৰিফৰ্মছ আনি আছে ছাৰ্ভিচ ৰুলচত অসম গভৰ্ণমেণ্টৰ যিমানখিনি ডিপাৰ্টমেণ্ট আছে ত' তাৰপিছত আহিব আপোনাৰ কমিশ্যনাৰ এণ্ড ছেক্ৰেটেৰী গ্ৰেড ঠিক আছে কমিশ্যনাৰ এণ্ড চেক্ৰেটেৰী গ্ৰেড পালে মানে আপোনালোকে ছেক্ৰেটেৰী হিচাপে জইন কৰিব পাৰিব আছাম ছেক্ৰেটেৰীয়েত নহ'লে কমিশ্যনাৰ মানে এতিয়া ধৰক ল'ৱাৰ আছাম বা আপাৰ আছামৰ এজন কমিশ্যনাৰ থাকে চাৰি পাঁচখন ডিষ্ট্ৰিক্টৰ ওপৰত ত' সেই কমিশ্যনাৰ হিচাপে আপোনালোকে জইন কৰিব পাৰিব ত' সেইখন তে তেখেতে পাঁচখন ডিষ্ট্ৰিক্টৰ ডি চিৰ ওপৰত ত' তেওঁৰ আণ্ডাৰত পাঁচজনমান ডি চি থাকিব ডেপুটি কমিশ্যনাৰ ত আপোনাৰ এইটো বহুতেই ছিনিয়ৰ পাৰচন ত' সেইটো পাবলৈ হ'লে আপোনালোকে চাকৰি কৰিবলৈ মিনিমাম থাৰ্টি ইয়াৰ্ছ পাব লাগিব আফটাৰ থাৰ্টি ইয়াৰ্ছ অফ ছাৰ্ভিচ তো আপোনালোকে এতিয়া ধৰক কাৰোবাৰ যদি বয়স যদি টুৱেণ্টি ফাইভ ইয়েৰ্ছ হৈ আছে এইবাৰ এ চি এছ পৰীক্ষা দিয়া তো তেওঁ যদি ষাঠি বছৰ ৰিটায়াৰ হ'ব তেতিয়াহ'লে মিনিমাম থাৰ্টি ত' মেক্সিমাম থাৰ্টি ফাইভ ইয়াৰ্ছ চাকৰি কৰিবলৈ পাব তো তেওঁ কমিশ্যনাৰ এণ্ড ছেক্ৰেটেৰী গ্ৰেড পোৱাটো মানে আই মিন এনি হাউ কনফাৰ্ম হ'ব আৰু কাৰণ থাৰ্টি ইয়াৰ্চতকৈ ওপৰত চাকৰি কৰিবলৈ পালে আপোনালোকে কমিশ্যনাৰ এণ্ড ছেক্ৰেটেৰী গ্ৰেড পাব নহ'লেও কমিশ্যনাৰ এণ্ড ছেক্ৰেটেৰী গ্ৰেড নাপালেও ছেক্ৰেটেৰী গ্ৰেডটো চিয়'ৰ পাব মানে এই তলৰ ছেকেণ্ডটো ত' এইটো চিয়'ৰ পাব যোনখিনিৰ ত্ৰিছ বছৰতকৈ বেছিকৈ চাকৰি কৰিবলৈ পাব কিন্তু তাতকৈ তলৰখিনিয়ে মে বি ডেপুটি কমিশ্যনাৰতে ৰিটায়াৰ হ'বলগীয়া হ'ব পাৰে ত' সেইটোৱে ত' কমিচনাৰ এণ্ড চেক্ৰেটেৰী গ্ৰেডটো আচাম চিভি ছাৰ্ভিছৰ থ্ৰুৱেদি যেতিয়া ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিছত যাব তেতিয়াহে পাব আৰু ইণ্ডিয়ান এডমিনষ্ট্ৰেটিভ চাৰ্ভিছত ইয়াৰ পৰা ষ্টাৰ্ট হয় চিলেকশ্যন গ্ৰেড ছিনিয়ৰ গ্ৰেড ওৱান এইডোখৰ পৰা চিলেকশ্যন গ্ৰেডৰ পৰা আপোনালোকৰ ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিছ ষ্টাৰ্ট হয় তাৰপিছত চিলেকশ্যন গ্ৰেড ছেক্ৰেটেৰী গ্ৰেড কমিচনাৰ এণ্ড ছেক্ৰেটেৰী গ্ৰেড ঠিক আছে ত' মেক্সিমাম আপোনালোকে কমিশ্যনাৰ এণ্ড চেক্ৰেটেৰী গ্ৰেড পাব পাৰে আচাম চিভিল চাৰ্ভিছৰ থ্ৰুৱেদি মানে আচাম চিভিল চাৰ্ভিছৰ থ্ৰুৱেদি যদিহে ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিছলৈ আপোনালোকৰ প্ৰমোট হয় মানে প্ৰগ্ৰেছ হয় ঠিক আছে নহ'লে আপোনালোকে মেক্সিমাম ডেপুটি কমিশ্যনাৰ মানে ছিনিয়ৰ গ্ৰেড ওৱানতে ৰিটায়াৰ হ'ব লাগিব ছিনিয়ৰ গ্ৰেড ওৱানটোৱে আজিকালি চবেই পাবই ত' এইটো কনফাৰ্ম আপোনালোকে ডি চি হ'ব পাৰিবগৈ একেবাৰে লাষ্ট ম'মেণ্টত হ'লেও মানে ৰিটায়াৰ হোৱাৰ মিনিমাম ফাইভ ইয়াৰ্ছ হ'লেও আপোনালোকে ডি চি হিচাপে মানে থাকিব পাৰিব ত' সেইটোৱে আছিলে ত' আজি মই জাষ্ট এইখিনিয়ে দেখুৱালোঁ আপোনালোকক কেৰিয়াৰ প্ৰগ্ৰেছনটো কেনেকুৱা হয় আছাম চিভিল ছাৰ্ভিচৰ বাকী লাষ্টৰ ফালে দুটা নোটছ আছে ত' মই সেই এটা কৈ দিছোঁ নোটকেইটা হ'ল যে এন আছাম চিভিল চাৰ্ভিচ অফিচাৰ কুড টেক এজ মাছ এজ টুৱেণ্টি ফাইভ টু থাৰ্টি ইয়াৰ্ছ টু ৰিচ চিলেকশ্যন গ্ৰেড অ'ৰ এ প'ষ্ট ইকুইভেলেণ্ট টু এন ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিচ আই এ এছ অফিচাৰ ঠিক আছে তো এজন আছাম চিভিল চাৰ্ভিছ অফিচাৰে বৰ্তমানৰ ছিনিয়ৰটো চাই পেলাই টুৱেণ্টি ফাইভ টু থাৰ্টি ইয়াৰ্ছ দৰকাৰ পৰি যায় চিলেকশ্যন গ্ৰেড পাবলৈ হ'লে মানে ইকুইভেলেণ্ট টু ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিচ ডেট ইজ আই এ এছ অফিচাৰৰ সমান হ'বলৈ হ'লে মিনিমাম টুৱেণ্টি ফাইভ টু থাৰ্টি ইয়াৰ্ছ দৰকাৰ পৰি যায় ঠিক আছে ত' এতিয়া বৰ্তমানৰ কাৰণে কিন্তু পিছলৈ যদি চেঞ্জ হয় তেতিয়াহ'লে মে বি আপোনালোকে টুৱেণ্টি ইয়েৰ্ছতো পাই যাব পাৰে ফিফটিন বা এইটিন ইয়াৰ্চ পাই যাব পাৰে ত' সেইটো ডিপেণ্ড কৰিব ভৱিষ্যতলৈ কেনেকুৱাকৈ ছাৰ্ভিছ ৰুলখিনি চেঞ্জ কৰে কিমানখিনি ৰিফৰ্ম আনে আছাম গভাৰ্মেণ্টে ঠিক আছে বহুতখিনিৰ পৰা কমপ্লেইন পাই ৰিফৰ্ম আনিলেই কাৰণ মাজতে নাইণ্টিন নাইণ্টি টুৰ পৰা নাইণ্টিন নাইণ্টি নাইনৰ বেটছটোৰ বহুত প্ৰব্লেম হৈছিলে প্ৰম'শ্যনত বহুতখিনিয়ে চিনিয়ৰ গ্ৰেড টুতে ৰিটায়াৰ হ'ল ডেপুটি কমিশ্যনাৰ ডি চিও হ'বলৈ নাপালে এডিশ্যনেল ডেপুটি কমিশ্যনাৰ মানে এ ডি চিতে ৰিটায়াৰ হৈ গ'ল তো তেওঁলোকৰ পৰা বহুতখিনি প্ৰব্লেম কমপ্লেইন পাই পেলাই সৰ্বানন্দ সোণোৱাল চৰকাৰে অকণমান চাৰ্ভিচ ৰুলটো ৰিফৰ্ম কৰিছিলে আৰু লগতে এতিয়াৰ পৰা আকৌ আছাম লেণ্ড এণ্ড ৰেভিনিউ চাৰ্ভিচ বুলি বেলেগ এটা চাৰ্ভিচ ক্ৰিয়েট কৰি দিলে চাৰ্কুল অফিচাৰখিনিৰ কাৰণে ত' সেইটো তেনেকৈ অকণমান ৰিফৰ্ম কৰিছে ছ' ডেট প্ৰফেচনেল প্ৰচপেক্টত যাতে একো অফটেগ'লছ নাহে আৰু আছাম চিভিল চাৰ্ভিচ অফিচাৰখিনিৰ তাৰপিছত আৰু এটা নোট নোটৰ নোট পাৰ্ট টুটোত আছে দ্য অল ইণ্ডিয়া ছাৰ্ভিচ এক্ট অফ নাইণ্টিন ফিফটি ওৱান স্পেচিফাইজ ডেট ছিনিয়ৰ প'ষ্ট নট এক্সিডিং থাৰ্টি থ্ৰী পাৰ্চেণ্ট এণ্ড ওৱান থাৰ্ড ইন দ্য আই এ এছ আই পি এছ এণ্ড আই এফ এছ আৰ ৰিকুৱাৰ্ড টু বি ফিল ইন বাই প্ৰম'চন অফ অফিচাৰ্ছ এমপ্লয়ড ইন দি ষ্টেট চাৰ্ভিচেছ তো মই সেইটোৱে কৈছিলোঁ যে একৰ্ডিং টু অল ইণ্ডিয়া ছাৰ্ভিচ এতিয়া অল ইণ্ডিয়া চাৰ্ভিছ ইণ্ডিয়ান এডমিনিষ্ট্ৰেছ ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিছ ইণ্ডিয়ান পুলিচ চাৰ্ভিছ আৰু ইণ্ডিয়ান ফৰেষ্ট চাৰ্ভিছ এই তিনিটা আই এ এছ আই পি এছ আৰু আই এফ এছ এই তিনিটাক অল ইণ্ডিয়া চাৰ্ভিছ বুলি কোৱা হয় আৰু সেই অল ইণ্ডিয়া ছাৰ্ভিচ এক্ট অফ নাইণ্টিন ফিফটি ওৱানখনে কৈছিলে যে ষ্টেটত মিনিমাম থাৰ্টি থ্ৰী পাৰ্চেণ্ট এণ্ড ওৱান থাৰ্ড অৱ ইণ্ডি আই এছ আই পি এছ এণ্ড আই এফ এছত ইষ্টেট চাৰ্ভিচৰ পৰা যাব পাৰিব মানে প্ৰত্যেকটো চাৰ্ভিছতে আই এ এছত আই পি এছত আৰু আই এফ এছত মই যেনেকৈ ক'লোঁ ছিলেকশ্যন গ্ৰেড পায় তো সেই মিনিমাম ইষ্টেট ষ্টেট চাৰ্ভিছৰ পৰা থাৰ্টি থ্ৰী পাৰ্চেণ্টে সেইখিনিৰ কাৰণে ৰিজাৰ্ভ থাকে ষ্টেট কেডাৰত থাৰ্টি থ্ৰী পাৰ্চেণ্ট চিট ৰিজাৰ্ভ থাকে আই এছ আই পি এছ আৰু আই এফ এছ হ'বৰ কাৰণে ঠিক আছে ত' সেইটোৱে আছিলে আজিৰ ভিডিঅ'টো ত' আপোনালোকে আই হোপ আপোনালোকে বস্তুটো বুজি পালে আৰু মই নেক্সট ভিডিঅ'টোত আকৌ পাৰিলে আছাম পুলিচ ছাৰ্ভিচৰ প্ৰম'চনেল প্ৰচপেক্টখিনি অলপ দেখুৱাই দিম আপোনালোকক ঠিক আছে ফ্ৰেণ্ডছ ত' আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ ভালকৈ পঢ়া শুনা কৰি থাকক অল দি বেষ্ট থাকিলে মেইনছৰ কাৰণে আৰু লগতে মোৰ চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ ফ্ৰেণ্ডছ ফেমিলি আৰু যিমানখিনি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব আৰু লগতে কমেণ্ট ছেকশ্যনত জনাব কেনেকুৱা লাগিলে ভিডিঅ'টো আৰু লগতে কিবা যদি কুৱেশ্যনছ থাকে কিবা যদি ডাউট থাকে কিবা যদি ডিমাণ্ড থাকে সেইবোৰ জনাব মই আপোনালোকৰ ডাউটছ কুৱেশ্যনছ আৰু ডিমাণ্ডছবোৰ ফুলফিল কৰিবলৈ চেষ্টা কৰিম ঠিক আছে ফ্ৰেণ্ডছ ত' বাই এণ্ড টেক কেয়াৰ ভালকৈ প্ৰিপেয়াৰেশ্যন কৰিব পুনৰ কাইলৈ নতুন ভিডিঅ' এটা লৈ পেলাই আপোনালোকৰ সন্মুখত উপস্থিত হ'ম ভাৰত মাতা কি জেই জয়াই অসম